মানে বিজেপি দলৰ যিবিলাক নিষ্ঠাবান কৰ্মী সেই সকলো নিষ্ঠাবান কৰ্মী আৰু নেতাবিলাকে এফালৰ পৰা বিজেপি দল ত্যাগ কৰিব খুজিছে মোটামুটি বিজেপি দল এতিয়া খালি হৈ যাব অকল সিন্ডিকেট কৰা মাষ্টৰ গিতা একেবাৰে দুই নম্বৰী কৰা যিকিটা ৰাজনীতি একেবাৰে মানে বদমাছ মানুহকেইটাকে আৰু বিজেপি দলত থাকিব বাকী বিজেপি দলটো মোটামুটি খালি হৈ যাব যিমানবিলাকে মানে আগৰ কংগ্ৰেছ দলৰ দুঃশাসনৰ কুশাসনৰ কংগ্ৰেছ দলৰ দুৰ্নীতিৰ বিৰুদ্ধে যিবিলাক মানুহে বিজেপি কৰিবলৈ আহিছিল এটা আদৰ্শ লৈ বিজেপি কৰিবলৈ আহিছিলে যে আমি দুৰ্নীতিৰ বিৰুদ্ধে যুদ্ধ কৰিম আৰু ভাৰতবৰ্ষত এটা নতুন ৰাজনৈতিক দলক শক্তিশালী কৰিম কংগ্ৰেছৰ বিকল্প লাগে বুলি যিবিলাকে আহিছিলে অথচ তাৰপাছত যেতিয়া বিজেপিয়ে শাসন কৰিলে আকৌ বিজেপিয়ে একেই কংগ্ৰেছতকৈ বেছি বেয়া কাম কৰিবলৈ আৰম্ভ কৰিলে সেই কথাটোত যিবিলাকে অসন্তুষ্ট হৈছে সকলো কংগ্ৰেছ সকলো বিজেপি কৰ্মীয়ে এতিয়া বিজেপি দল ত্যাগ কৰিবলৈ সাজু হৈছে তাৰ ভিতৰত আপোনালোকে সকলোৱে জানে যে শিৱসাগৰ জিলাখনৰ বিজেপি দলৰ আটাইতকৈ প্ৰমিনেণ্ট যিজন লিডাৰ ডক্টৰ কি কয় ভৱেন মোহন ডক্টৰ ভৱেন মোহনে ইতিমধ্যে পদত্যাগ কৰিছে আৰু ৰাইজৰ দলত তেখেতে যোগদান কৰিবৰ কাৰণে আশা প্ৰকাশ কৰিছে ইচ্ছা প্ৰকাশ কৰিছে মই ভৱেন মোহন ডাঙৰীয়াক আমাৰ ৰাইজৰ দললৈ আদৰণি জনাইছোঁ আনহাতে শদিয়া জিলাৰ বৰ্তমানৰ সভাপতি প্ৰাক্তন সভাপতি আৰু মানে প্ৰাক্তন এতিয়া প্ৰাক্তন হ'ল বৰ্তমানৰ সভাপতি আছিলে বিজেপি দলৰ বা শদিয়া জিলাৰ সভাপতি আৰু ধেমাজি জিলাৰ প্ৰভাৰী বিজেপি দলৰ যুধিষ্ঠিৰ গগৈ ডাঙৰীয়াই ইতিমধ্যে পদত্যাগ কৰিছে আৰু তেখেতে আমাক সাক্ষাৎ কৰি ইতিমধ্যে ৰাইজৰ দলত যোগদান কৰিবৰ কাৰণে সিদ্ধান্ত ঘোষণা কৰিছে ডক্টৰ ভৱেন মোহন ডাঙৰীয়া যুধিষ্ঠিৰ গগৈ ডাঙৰীয়াকে ধৰি এটা বিশাল বিজেপি দলৰ এটা বিশাল বাহিনী কেইদিনমানৰ ভিতৰতে এই মাহটোৰ ভিতৰতে আমাৰ ৰাইজৰ দলত যোগদান কৰিব আমিহে সময় দিব পৰা নাই বানপানীত লাগি থকাৰ কাৰণে যেতিয়াই আমাৰ সময়টো সুযোগটো আহিব সেইদিনাই তেখেতসকলে যোগদান কৰিব বানপানীটো অকণমান কমি ল'বলৈ দিছোঁ এই সময়ত বানপানীৰ সময়ত বানপানীত আমি বেছিকৈ সময় দিব খুজিছোঁ গতিকে কেইদিনমানৰ ভিতৰতে বিজেপি দলটো সৎ বিজেপি কৰ্মীবিলাক নাইকিয়া হৈ যাব বিজেপি দলটোৰ ভিতৰত অকল দুই নম্বৰী চিণ্ডিকেট ৰাজ কৰা দুই নম্বৰী দগাবাজ দুৰ্নীতিপৰায়ণ মানুহকেইটাকে বিজেপি দলত থাকিব বাকী চব বিজেপি দল খালী কৰি দিব বিজেপি দল চাফা হৈ যাব বিশেষভাৱে উজনি অসমত আৰু বিজেপি দল নাথাকে।